নমস্কাৰ বন্ধুসকল, মই বিতুপন গগৈ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল চিনাকিলৈ। আজি আমাৰ লগত অতিথি হিচাপে আছে এগৰাকী কণ্ঠশিল্পী, যাৰ গান শুনিলে আপোনালোকে হয়তো শুনি থাকিবলৈ মন কৰিব। মই তেওঁক এতিয়াই আপোনালোকক পৰিচয় কৰাই নিদিওঁ, প্ৰথমে তেওঁৰে এটি জনপ্ৰিয় গীত আপোনালোকে তেওঁৰ মুখেৰে শুনি লওক। সুধিবৰেই মন যায় কেনে আছা তুমি, পাহৰিব পৰা নাই যদিও নাই কাষত তুমি। সুধিবৰেই মন যায় কেনে আছা তুমি, পাহৰিব পৰা নাই যদিও নাই কাষত তুমি। হয় দৰ্শকসকল, আপোনালোকে ইতিমধ্যে গম পাইছে আমাৰ লগত আজি কোন আছে। আমাৰ লগত আজি কণ্ঠশিল্পী জিতুল জোমান আছে। জিতুল দা, আপোনাক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল চিনাকিলৈ। ধন্যবাদ, তোমালোকে আহিছা আজি ইমান দূৰৰ পৰা। গম পালোঁ আগতে বাৰু ওচৰতে আহিছিলা, আজিকালি দূৰত থাকা। মোৰ ফালৰ পৰাও তোমালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। এতিয়া আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপোনাৰ পৰিচয়, আপোনাৰ ঘৰ, পঢ়া শুনা আৰু ডেট অফ বাৰ্থ। ডেট অফ বাৰ্থ সেইটো ক'ব লাগিব। মোৰ ঘৰ নলবাৰী বৰভাগত। নামটোতো গম পালে। পঢ়া শুনা মই বৰভাগ কলা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কৰিছিলোঁ। তাৰপিছত গুৱাহাটী আহি মই কে কে সন্দিকৈত কৃষ্ণকান্ত সন্দিকৈত তাত কৰিলোঁ। তাৰপিছত তেনেকৈ মই প্ৰথম বেলতলাত আছিলোঁ জেঠী মাহঁতৰ ঘৰত। তাৰপিছত তেনেকৈ জানাই নহয় আজি অমুকত আজি তমুকত, এতিয়া চানমাৰিতে থাকোঁ। ইয়াতে মিউজিকক লৈ অলপ জড়িত হৈ আছোঁ আৰু তেনেকৈ। ডেট অফ বাৰ্থটো? ডেট অফ বাৰ্থটো মোৰ এনে দেখাততো সৰু যেনে লাগে, সৰু লাগে, সৰু লাগে লাগে। তো ডেট অফ বাৰ্থটো 1990 16 ছেপ্টেম্বৰ। আপুনি সংগীত জগতত প্ৰথম খোজ কেতিয়া দিছিলে, মানে আপোনাক এই জিতুল জুমন হিচাপে আপোনাক কেনেকৈ চিনি পালে, মানে কেনেকৈ মানে প্ৰথম খোজ বুলি ক'ব গ'লে 2005 মই ষ্টেজ প্ৰগ্ৰেম কৰা, আৰু তেতিয়া মই নলবাৰীৰ পৰা কৰিছিলোঁ প্ৰথম। কিন্তু সৰুৰ পৰা সপোন কিন্তু এইটোৱে আছিলে, ছিংগাৰ হ'ম। আৰু তেতিয়া আজিকালিতো বহুত মানে ক'ব নালাগে, চবেই জানে। তাৰপিছত যায় যেতিয়া স্কুলতো বেছ ছিংগাৰ হ'লোঁ, কিবা হ'লোঁ। তাৰপিছত যায় মোৰ সম্বন্ধীয় খুৰা মোৰ গানৰ টিচাৰ, তো মই কি কৰোঁ যাই পিনে দেখাওঁ যে মই যিমান পুৰস্কাৰ পাইছোঁ বেষ্ট ছিংগাৰ হৈছোঁ, মোক গান গাব চান্স দিব লাগে মানে। খুৰাই তেনেকৈ লৈ লৈ যায় মানে। ন প্ৰথম প্ৰগ্ৰেম কৰিছিলোঁ মই ফাৰ্ষ্ট মানে ইলেক্ট্ৰিক মিউজিকৰ লগত প্ৰগ্ৰেম কৰিছিলোঁ, বৰখলা বুলি এটা জেগা আছে নলবাৰীৰ, তাতে এখন স্কুলত কৰিছিলোঁ। দুটা গানে গাইছিলোঁ গাওঁতে, মই তেতিয়া প্ৰথম শকত ধনৰ টোপোলা পাইছিলোঁ মানে। মোৰ গান ভাল পায় 50 টকা দিছিলে, 50 টকা 50 টকা দিছিলে। তাৰপিছত তেনেকৈ কৰিলোঁ বহুত ঠাইত, তাত কৰি কৰি গুৱাহাটী আহিলোঁ। গুৱাহাটী আহি পিনে কিন্তু প্ৰথমতে মই ইমানটো চিনি নাপাওঁ, কাকো তো চান্স পোৱা নাছিলোঁ। তাৰপিছত মোৰ দাদা এজন আছিলে চিনাকি, তেখেতে মানে অলপ কৌতুক কৰে। তেখেতৰ কিবা প্ৰগ্ৰেম এখন আছিলে লালমাটিত। তাৰপিছত লালমাটিত প্ৰগ্ৰেম থাকোঁতে মোক ক'লে যে বল তোক দুটা গান গোৱাই দিম, অলপ বঢ়িয়া ভাল লাগিব। তেতিয়া আৰু ভাল লাগিছিল, গুৱাহাটীত প্ৰগ্ৰেম কৰিম গৈছোঁ একদম ফিট ফাট হৈ পিনে। যাই কাকো মাতা নাই মানে, ডাইৰেক্ট দুটা গান গাইছোঁ, নামি গুচি আহিছোঁ। তাৰপিছত লগ পালোঁ মই সেই যোনে কীবোৰ্ড বজাইছিলে, দিলীপ বিশ্বকৰ্মা, কুমাৰ দা বুলি মাতোঁ। কুমাৰ দাক লগ পালোঁ, কুমাৰ দাই ক'লে তুমি প্ৰগ্ৰেম কৰিব পাৰাচোন কিবা কিবি, বোলো ইচ্ছাটো আছে। তাৰপিছত সেই যোনখন প্ৰগ্ৰেম কৰিছিলোঁ মই, সেইখন প্ৰগ্ৰেমত তাৰপিছত মই কণ্টিনিউ 4 বছৰ মোক মাতিছে সিহঁতে মেইন ছিংগাৰ হিচাপে বহাগত। তাৰপিছত এই দিলীপ বিশ্বকৰ্মা তেখেতেও মানে মোক ক'ৰবাত ক'ৰবাত প্ৰগ্ৰেম কৰালে। তেনেকৈ এজন দুজন এজন দুজনকৈ চিনাকিটো হ'ল, হয় তেনেকৈ আৰু। মানে 50 টকাৰ পৰা আজি কিমানখিনি এটা নিজৰ ভৰিত আজি থিয় দিছে মানে। তাকে, এই কিন্তু 50 টকাটো ৰাখিব নোৱাৰিলোঁ তেতিয়া, সৰু হৈছিলোঁ যে, কিবা কিবি খাব মন গ'ল, খাব মন গ'ল যে ঘৰৰ পৰা পইচা নিদিয়েতো, 50 টকাটো খৰচ হৈ গ'ল। কিন্তু ৰাখি খৰচ কৰিছিলে মনত আছে নি 50 টকাটো দি? 50 টকাটো মই তেতিয়া আমাৰ তাত চকত মানে এখন দোকান আছিলে, এতিয়া নাই, খুব ধুনীয়া ঘুগুনি বনায় আৰু কণী বইল আৰু ঘুগুনি, সেয়েহে খাইছিলোঁ।
আমেজে বেলেগ, আমেজে বেলেগ। তেতিয়া ঘুগুনি আৰু এতিয়া ঘুগুনিটো বহুত পাৰ্থক্য, বহুত পাৰ্থক্য। জিতুল দা, আপোনাৰ পৰা আমি জানিব বিচাৰিম, আপুনি সংগীত জগতত অহাৰ মানে বাহিৰেও আপুনি অইন কিবা চাকৰি কিবা কৰিম বুলি ভাবিছিলে নি শৈশৱতে, সৰু থাকোঁতে যেতিয়া পঢ়ি আছিলে স্কুলত? নাই, যেতিয়াই ভাবিছিলোঁ কিবা এটা হ'ম তেতিয়া কিন্তু ছিংগাৰ হ'ম বুলি ভাবিছিলোঁ। মানে সৰুৰ পৰাই লৈ লৈছিলে মানে আপুনি ছিংগাৰে, মানে গায়ক হিচাপে মই ৰৈ যাব বুলি? মই প্ৰথমতে মোৰ মায়ে মোক মানে প্ৰেৰণা যোগাইছিলে গান গাওঁতে বা কিবা কৰোঁতে। তেতিয়া হাৰমনিয়াম নাই, এই টেবুল পৰা টেবুলত মায়ে বজাই বজাই শিকাই দিয়ে লোকগীত বৰগীত সেইবিলাক। তাৰপাছত তেনেকৈ তাৰপাছত মানে কি হ'ল, জুবিনদাকো দেখা পাওঁ তেতিয়া, তেতিয়া নতুন নতুনকৈ জুবিনদা মানে জুবিনদাক দেখা পালোঁ, কাণ ফুটালে, ময়ো ফুটাই দিলোঁ, আপুনি ফুটাই দিলে। তাৰপাছত তেনেকৈ জুবিনদাক দেখা পাই মানে মোৰো মন হ'ল যে মোৰ গায়ক হ'ব লাগিব, মই সপোন মানে সেইটোৱে হৈ গ'ল, বেলেগ মানে মাথাই মৰা নাই আৰু বেলেগ যে কিবা চাকৰি কৰিম কিবা কৰিম। তাৰপিছত যাই এতিয়া গানক লৈয়ে ব্যস্ত হৈ থাকিব লাগে, কিন্তু যোনটো মই কিন্তু এতিয়া ক'ব গ'লে আজিকালি গম পাইছে সংগীত জগতখন অকণমান বহুত হেৰি হৈ গৈছে, সেইটো কাৰণে এইবাৰ 2019তো মই নতুন গান ওলোৱা নাই এতিয়ালৈ, মই কাৰণ বহুত গান ওলাই আছে আৰু মই যেতিয়া গায়ক হ'ম বুলি ভাবিছিলোঁ তেতিয়া কিন্তু এইটো পৰিস্থিতি নাছিলে, এতিয়া যোনটো পৰিস্থিতি সেইটো কাৰণে আৰু। জুবিনদাক দেখি যেনেকৈ আপুনি কাণ ফুটালে আৰু আপোনাৰ জুবিনদাৰ সেই সময়ত তেতিয়া চুলিও ৰাখিছিলে, আপোনাৰ চুলি অকণমান আছে, তো সেইখিনি মানে সেইটো মানে জুবিনদাৰ প্ৰেৰণাই বুলি ক'ব পাৰিনে? পাৰি, কিন্তু চুলি ৰাখিব মানে বহুত ইচ্ছা আছিলে মোৰ সৰুৰ পৰা, কিন্তু কিয় মোৰ গোটেই চুলি ৰাখিলে মানে মোৰ কিবা নহয় কিবা এটা বেমাৰ হ'বই মানে, সেইটো কাৰণে মানে কি বহুতবাৰ চেষ্টা এবাৰ ৰাখিলোঁ, ৰাখিলেও কিন্তু সিমান সেই নহ'ল। এটা ষ্টাইল আছিল মোৰ সৰুৰ পৰাই, টিকনি ৰেখা, এতিয়াও টিকনি ৰেখা খুবেই ভাল লাগে, অকণমান যদি দেখাই দিয়ে আমাৰ বন্ধুসকলক, আপোনালোকে চাই লওক বন্ধুসকল। এতিয়ালৈ অৱশ্যে সৰুডাল নহয়, সৰুতে এবাৰ এনেকৈ ৰাখোঁতে মোক যেতিয়া গাঁৱৰে মানুহ এজনে ধৰি পিনে বিলেতিৰে কাটি দিছে, তাৰপিছত নেক্সট গুৱাহাটীত আহি পিনে মই ৰাখিলোঁ, ৰখাৰ পিছতে মানে ইমান যদিও দেখাত সহজ যেন লাগে, মইতো এতিয়া 5 বছৰ হ'ল এডাল, তাৰে আগতেও মোৰ 2 বছৰৰ এডাল আছিলে, সেইডাল কাটি দিলোঁ, মানে বহুত মেইনটেইন কৰিব লাগে, ভাজ লাগি যায় দেখাত বেয়া দেখি, কিন্তু এইবাৰ হাৰ মানি যোৱা নাই, পূৰা ৰাখি দিছোঁ 5 বছৰৰ। আপোনাৰ স্কুলীয়া আৰু কলেজীয়া প্ৰেম প্ৰথম কেতিয়া হৈছিলে? মোৰ 7.5তে হৈছিলে, 7.5 মানে গম পাইছা নহয়, 7.5 মানে বস্তুটো মানে ক্লাছ ছেভেনৰ আধা গৈছে তেতিয়া, ক্লাছ ছেভেনৰ আধা গৈছে, 7.5তে হৈছিলে, হৈছিলে মানে ওৱান চাইড লাভ, ওৱান চাইড লাভ মানে কি হ'ল, তেতিয়া মানে মই খুব ভয় কৰোঁ ছোৱালী তোৱালী কিবা কিবি, ভয় লাগে, ভয় লাগে ক'বলৈ, ভয় লাগে বা ওচৰতো নাযাওঁ মানে, ভয় ভয় খাওঁ মানে। কি হ'ল মানে ক্লাছ 7ত মানে নতুন বেলেগ স্কুলৰ পৰা আহে, তেতিয়া আহিছিলে এজনী ছোৱালী, নামটো নকওঁ মই, তাই বিয়া হৈ গ'ল বাৰু, বিয়া নহ'লে ক'ব পাৰিলে হয় আজি, ক'ব পাৰিলোঁ হয়, তাই যদিও চাই ভিডিঅ'টো গম পাব তাই তাইৰ কথা কৈ আছে বুলি, পিছত গম পাইছে তাই, তাৰপিছত তাইক বহুত সেই মানে ভাল পাই পেলাইছিলোঁ মানে, মই কিতাপৰ মাজত লিখি লিখি পঠাই দিওঁ মানে, মানে চিঠি লিখা হৈছিলে, চিঠি মানে এনেই জাষ্ট মই তোমাক ভাল কাগজৰ টুকুৰা, কাগজটো ভৰাই, কিন্তু তাই চাই চাই পিনে আকৌ কোনোবা বান্ধৱী দিয়া বুলি হাঁহি মাৰি উৰাই দিয়ে মানে। তাৰপিছত যাই মানে ঘৰত যেতিয়া যাওঁ তেতিয়া চাইকেল এখন আছিলে, মোৰ লগৰ এটা আছিলে, লগৰটো মই চাইকেল মাৰি যাওঁ, তাৰজনী তাতেও যাওঁ চাবলৈ, আৰু মোৰ যদিও মই চাব যাওঁ মানে তেনেকৈ, তাৰপিছত যাই লাষ্টত কি হ'ল এনেকৈ ক্লাছ 8 ক্লাছ 9 গ'ল, তেনেকৈ গ'ল, মই ক'ব পৰা নাই মানে। তাৰপিছত যাই এদিনাখন কি হ'ল, স্কুল ছুটিৰ টাইমত মানে মই তাতে গেটৰ সন্মুখতে থিয় দি আছোঁ, দেখা পালোঁ বেলেগ এটা ল'ৰাৰ লগত তাই মানে কথা পাতি পাতি আহি আছে, তাৰপিছত মোক এজনক সুধিলোঁ আৰু কোন হয় কি কথা, আমাৰ চিনিয়ৰ ল'ৰা আছিল, ক'লে যে তাই ভাল পায় এইটো, তেতিয়া মানে মোৰ এনেকুৱা লাগিছে মানে মই পিছমুৱা দিবিনে মই চকু বাদি টুকিছোঁ, ইমান হাৰ্ড হৈ গৈছে মানে, মই সঁচাকৈ ভাল পাই গৈছিলোঁ মানে তাইক, সঁচা ভাল পাওঁ, সঁচা ভাল পাওঁ। তাৰপিছত মানে মই কি কাৰোৰ আগত কথা ক'ব নোৱাৰোঁ, ক'লে মই চকু বানে বোলে আহে মানে তেনেকুৱা। তাৰপিছত যায় আৰু এজনী তাৰে পিছতে আছিলে, তাইকো ক'লোঁ মই, তাই আকৌ হেৰি আছিলে বামুণ, ব্ৰাহ্মণ আছিলে, তো তাই কৈছে যে মই ভাল পাম কিন্তু তুমি লগুণ ল'ব লাগিব,
তাতো মই ক'লো মই পিন্ধাই আহিব মানে, মই বোলো মই লগুণ পিন্ধিব নোৱাৰো, গ'ল তেনেকে সেইটো। তাৰে পিছত যোনটো মোৰ মানে এইটো যোনটো ক'লো এইটো ছেকেণ্ড লাভত নপৰে, ফাৰ্ষ্ট লাভটো এইটো তাই গ'ল, কিন্তু ছেকেণ্ড লাভ যোনটো হৈছিলে মোৰ, সেই ছেকেণ্ড লাভত কিন্তু মই বহুত মানে আঘাত পাইছোঁ, আৰু এতিয়াও মই মনত পৰিলে বেয়া লাগে। বহুত ভাল পাইছিলোঁ মানে তাৰে পিছত, মানে প্ৰথম ধোকা খোৱাৰ পিছত ছেকেণ্ড যোনটো ধোকা নহয় তাৰ নিচিনা আৰু মানে নাই আৰু। এতিয়া চকু পানী টোকে নি কেতিয়াবা হৈ পালে? নুটুকো আজি, আজিকালি নুটুকো, আজিকালি মানে পাহৰিব পৰা হৈছেগে লাহে হৈ গৈছে। তাৰপিছত তাইৰ কাৰণে বহুত কেইদিন মই ভাত নাখাওঁ কিবা নাখাওঁ, তাইও মানে কি হৈ গৈছিলে মানে নকওঁ আৰু সেইবিলাক কথা ওলালে, এতিয়া আকৌ মোৰ মনটো বেয়া লাগি যাব। আৰু তাৰপিছতো মই গুৱাহাটী আহিলোঁ, আৰু গুৱাহাটী অহাৰ পিছত কিন্তু মই কেইদিনমানো মানে এইবিলাক কথা মনত পৰে যে, তো নতুন নতুন ফ্ৰেণ্ডবিলাকে কয় এই তইনো কি টেনশ্যন লৈ থাকো, তোৰ কাৰণে ছোৱালীৰ আকৌ অভাৱ আছে নেকি, পাবিয়ে পাবি। মই বোলে নহয় এনেকুৱা এনেকুৱা নাই, লাষ্টত যাই মানে সিহঁতে কৈ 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 লাষ্টত মই এনেকুৱা খটা কথা কৈছোঁ দেই, প্লে বয় হৈ গ'লোঁ, য'তে দেখাব তাতে পতাওঁ তাতে তেনেকুৱা টাইপ মানে, এটা দুটা নহয় মানে বহুতকেইটা, মই নাম কেইটা ক'ব নোৱাৰোঁ কিন্তু 200 something মই মানে ভাল পাইছোঁ এতিয়ালৈকে। 200 আপ কিছুমানেতো কৈছে তুমি মানে কৃষ্ণ এৰ ছেকেণ্ড কৃষ্ণ ভাল পালে মানে কি হেৰি আজি ভাল পাইছোঁ মানে কি মই দে লগ কৰিব যাব লাগে কিবা যাব লাগে যাব নোৱাৰোঁ কাৰণে মানে ব্ৰেকআপ হয়, এনেকৈতো মই পালোঁ ভাল ঠিকেই আছে ফোনত কথা পাতি, তেওঁতো খুব চখ হৈছিল ফোনত কথা পতা। তেতিয়া কিবা এটা পেগ ওলাইছিলে ৰিলায়েন্সৰ, ইমান ভৰালে মানে ৰিলায়েন্স টু ৰিলায়েন্স ফ্ৰী তেনেকুৱা, তো বিন্দাছ কথা পাতোঁ মানে তেনেকৈ। ৰাতিপুৱা পোৱা যায়নি? ৰাতিপুৱাই যায়, ৰাতিপুৱাই গৈছিলে কিন্তু কেইদিনমান, তাৰপিছত যাই সেই তোমাৰ মই যেতিয়া লগ কৰিব মাতে লগ কৰিব নাযাওঁ, নাযাওঁ কাৰণে তেনেকৈ ব্ৰেকআপ হৈ যায়। তাৰপিছত এতিয়া যোনটো আছে মানে তাইক মই লগ পাইছিলোঁ হেৰিত গানৰ ক্ষেত্ৰতে লগ পাইছিলোঁ, কিবা এটা ৰিহাৰ্চেলত যাওঁতে বহুতকেইজনী ছোৱালী আছিলে তাত, ল'ৰা কেৱল ময়ে। তাৰপিছত যেতিয়া মই আহিলোঁ ৰুমত, অহাৰ পিছত যেতিয়া এই ফেচবুক খুলিলোঁ, তেতিয়া নতুন নতুন ফেচবুক, ফেচবুক খোলোঁতে দেখা পালোঁ যে গোটেইগাল যোনকেইটা ছোৱালী আছে গোটেইগালে মোক ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাইছে, একচেপ্ট কৰি দিলোঁ গোটেইটাই। তেতিয়াও মানে অলপ প্লে বয়ে টাইপ আছিলোঁ আৰু। এতিয়া তাৰে মাজতে এজনী আছিলে গান গায়, তুমি হয়তো জানা, অলপ চলপে জানো, তাৰপিছত তাই ময়ো তেতিয়া ভাবিলোঁ তাইক যে মোৰতো কি আৰু এসপ্তাহে মইতো লগ কৰিব যাব নোৱাৰোঁ, এনেও ব্ৰেকআপ হ'বই। তাৰপিছত কিন্তু তাইৰ লগত মোৰ এনেকৈ গৈ গৈ এবছৰ গ'ল, দুই বছৰ গ'ল, এতিয়াতো ৰানিং আমাৰ ছয় বছৰ হ'ল, ছয় বছৰ ৰানিং তাইৰ লগত, তাইও গান গায় গম পাইছে, নমিনিচা তালুকদাৰ কৈ দিছোঁ বাৰু মই, মানে যিহেতু সঁচা ভাল পাওঁ তাইক সেইকাৰণে নামটো কৈ দিছোঁ তেনেকৈ আৰু। এতিয়া আৰু বেলেগ প্ৰেম নাই আৰু, তাই আছে মানে দ্বিতীয় কৃষ্ণ হৈও আজি সেই প্ৰেম, সঁচা প্ৰেম মানে আছে আপোনাৰ লগত, আছে আৰু সদায় থাকক তাকে আমি কামনা কৰিছোঁ, এনেদৰে আপোনালোকে আগবাঢ়ি যাওক, ধন্যবাদ।